जी समय स्वास्थ्यमंत्री डॉक्टर हिमंत विश्व शर्मा स्वास्थ्य विभाग उन्नयन विभिन्न सा सुविधा प्रदान करा बुली सभा समिति भाषण फुलजारी मारिसे सेई समयते गोवालपारा असामरिक चिकित्सालय डायलिसिस केंद्र विगत दुमाह धरी औषध पाति नथका बुली एक गुरुतर अभियोग उठिसे জানিবা পৰামতে 2019 চনৰ 7 ডিচেম্বৰত স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাই গোৱালপাৰা অসামৰিক চিকিৎসালয়ত কিডনী ৰোগীসকলৰ সুবিধাৰ্থে ডায়েলিছিছ কেন্দ্ৰ মুকলি কৰে এপ'লৰ তত্ত্বাৱধানত পৰিচালিত আপলোড গোৱালপাৰা ডায়েলিছিছ কেন্দ্ৰ প্ৰথম অৱস্থাত ঔষধ পাতি যোগান ধৰিলেও বিগত প্ৰায় দুমাহ ধৰি কোনো ধৰণৰ ঔষধ পাতি যোগান নধৰাত ৰোগীসকলৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে এক বছৰৰ ভিতৰত আমি এটা বেজিটো পাই আছিলোঁ সপ্তাহত এটাকৈ বেজি দি আছিল আজি একমাহৰ বেছি হ'ল বেজিটো আমি পোৱা নাই চাপ্লাই দিয়া নাই বুলি কৈ আছে তে আমি গরিব মানুহ আমি এতিয়া ধৰক এই বেজিটো পালে আমি বিৰাট সুবিধা পাওঁ আমাৰ খুব হাৰাশাস্তি হৈ আছোঁ তে যি হওক আপোনালোকে যেনেকৈ হওক আমাক যাতে চৰকাৰে এইটো চাপ্লাই দিয়ে একাংশ ৰোগীয়ে অভিযোগ কৰা মতে ডায়েলিছিছৰ বাবে কেইবাটাও বেজিৰ প্ৰয়োজন হয় আৰু উক্ত বেজিসমূহ ফাৰ্মাচীৰ পৰা 2,200 টকাৰে ক্ৰয় কৰিবলগীয়া হয় ফলস্বৰূপে দৰিদ্ৰ ৰোগীৰ মাজত হাহাকাৰ সৃষ্টি হৈছে চিকিৎসালয় কৰ্তৃপক্ষই জনোৱা মতে প্ৰয়োজনীয় ঔষধৰ বাবে কেতিয়াবাই লিখি পঠিয়াইছে যদিও এতিয়ালৈ চিকিৎসালয়ত আহি পোৱা নাই অৱশ্যে আহমেদাবাদৰ পৰা ঔষধ আহোঁতে ভালেখিনি সময় লাগে বুলিও চিকিৎসালয় কৰ্তৃপক্ষই জানিবলৈ দিয়ে অতি শীঘ্ৰে যাতে ডায়েলিছিছৰ সকলো ঔষধ পাতি চিকিৎসালয়ত যোগান ধৰাৰ ব্যৱস্থা কৰে তাৰ বাবে চৰকাৰক দাবী জনাইছে ৰাইজে ব্যুৰো ৰিপৰ্ট News Nest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimanta Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 88110-96296. News Nest. We are unstoppable.